মজা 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 ধুনিয়া তুমি খেলি আছিল কি পোখাৰ খাবলে পলিচিন এটা বস্তা এটা লৈ ল'ম ৱাও ধুনীয়া লাগিছে ভাত বিখাই গ'ল যাবা আকৌ কেনেকে বনালো বাৰু এতিয়া গধূলি সময়ত খীৰ বনাম কাতি বিহুৰ যিটো বিশেষত্ব ভাৱে ইয়াত পুষ্ট মুকুতা খেত অশ্বিনী ডেকা তুলসীৰ তলে তলে মৃগ পহু চৰে তাকে দেখি ৰামচন্দ্ৰই কি কি ধনু ধৰে হৰ ধনু ধৰে আজি কি বিহু কি কি হেপী কাতি বিহু আজি কাতি বিহু হয়নে তুলসী ভেটি বনালা নাই ৱাও তুলসী ভেটি বনালা ফুল ফুল নিদিয়া নেকি অলপ দেৰিকে দিবা অ'কে তাৰপিছত তাৰপিছত ওচৰৰ ঘৰে ঘৰে গৈ প্ৰসাদ খাবগৈ লাগিব হয়নে পলিথিন লৈ ল'বা আকৌ ডাঙৰ চাই পলিথিন এটা হয় নহয় কেইঘৰত খাবা বাৰ ঘৰত বাপৰে বাপ ঠিক আছে তোমালোকে মোলৈ প্ৰসাদ থৈ দিবা আকৌ দেই আজি কাতি বিহু সেইবাহে কাতি বিহু আজি মোৰ নুফুট শব্দটো ফুটা নাছিলে হয় নাই আজি কাতি বিহু সেইবাবে কাতি বিহু কাতি বিহুক আদৰিব মানে আমাৰ গাঁৱৰ ৰাইজে নামঘৰৰ পৰা কেনেকৈনো আদৰে তাকে আপোনালোকক দেখাম বলক নামঘৰলৈ আহি আছো মনোভাই লগত মনোভাই ইয়াৰ নাম মনোভাই নামঘৰ পালোহিয়ে আমাৰ ঘৰৰ পৰা বেছি দূৰত নহয় ওচৰতে আছে তুমি যাবা দেই ঠিক আছে এইভাগে হৈছে আমাৰ গাঁৱৰ নামঘৰ আৰু আহি মই পালোহি কৃষ্ণ আৰু নামঘৰলৈ মই বহুত দিনৰ পাছত আহিছো দেই খুব সুন্দৰকৈ ৰাইজ সাজু হৈছে কাতি বিহু আদৰিবলৈ চাই থাকিব আজি কাতি বিহু কিন্তু ভিডিঅ'টো চাবলৈ পাব আপোনালোকে কাতি বিহুৰ পিছদিনা ৰাতিপুৱা এৰিম চাব দেই আৰু আমাৰ গাঁৱত ৰাসো পাতে প্ৰত্যেক বছৰে এইফালে দেখিবলৈ পাইছে আপোনালোকে বেহাৰবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেতা অশ্বিনী ডেকা আহিব এইবাৰ মুকুতা খেত অশ্বিনী ডেকা এইয়া আহিব ৰাস চাবলৈ দেই ৰাস চাবলৈ আহিব ধুনীয়া হয় আমাৰ গাঁৱৰ ৰাস তিনিদিন হ'ব তাৰিখ 28, 29 আৰু 30 কাতি অসমীয়া ইংৰাজী 14, 15 আৰু 16 নৱেম্বৰ 14 নৱেম্বৰৰ দিনা মহিলা ৰাস হ'ব প্ৰথম দিনা এই কাতি বিহুটিক মহিয়ান কৰি তুলিবৰ বাবে কাতি বিহুৰ প্ৰাসংগিকতা আগত ৰাখি আমি কাতি বিহুৰ এটি আদৰণীয় অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ যোৱা বছৰৰ পৰা আমি আশা ৰাখিছোঁ এই অনুষ্ঠানৰ জৰিয়তে সমগ্ৰ অসমবাসী অনুপ্ৰাণিত হ'ব আৰু কাতি বিহুৰ যিটো ঐতিহ্য কাতি বিহুৰ যিটো বিশেষত্ব তাক হৃদয়ংগম কৰিব পাৰিব এই আশাৰে আমি সমূহ ৰাইজলৈ কাতি বিহুৰ উলগ ৰাখিছোঁ লগতে ঐক্য সম্প্ৰীতি অটুট থাকিব এই আশাৰে আমি সবো ৰাইজক এই কাতি বিহুৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ গোটেই অসমখনতে সুখ সমৃদ্ধিৰে ভৰি পৰক এই কামনাৰে আমি এই কাতি বিহু উদযাপনৰ আজি এই আদৰণি শোভাযাত্ৰা আৰম্ভ কৰিব বিচাৰিছোঁ কৃষ্ণ Oh,
বিহুক আদৰিছ না আদৰিছ আদৰিছ দে পিঠা বনালে না ঘৰত পিঠা বনাইছো হ বনাইছো মালপোয়া মালপোয়া বনাইলো আৰু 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 নাইকল আৰু তৰা পিঠা হেমানে বনালো তৰাবা দেখিলা নে ভগাকে কিনিলো যোগাৰ কেনেকুৱা চলিছে আজি বিহুৰ বিহুৰ যোগাৰ বহুত ভাল কাতি বিহুত এতিয়া বহুত ভাল লাগিছে পিঠা পিঠা বনালে নাই পিঠা বনালো কি কি পিঠা বনালে মালপোৱা তিল পিঠা নাৰিকলৰ লাড়ু কাটা নিমকি খাবলৈতো নামাৰে যাবা আকৌ কেলে নাযাবা আপুনি বনালে নাই পিঠা অঁ পিঠা বনালো লাড়ু এতিয়া গধূলি সময়ত খীৰ বনাম ইয়াৰ পৰা যোৱা পিঠা অঁ খাবলৈ নামাতে নহয় কিয় নামাতিম আহিবা দোকানত আহিবা আৰু তুলসী তুলসী পুলি ৰোৱা হ'ল নাই ভেটি বনালে আৰু কাতি বিহু বুলি ক'লে তুলসী ভেটিটো মেইন ন তুলসী তলে তলে মৃগ বহু চৰে তাকে দেখি ৰামচন্দ্ৰে ধুনীয়া দৰণি যিখন বেনাৰ সেই বেনাৰখন এই ভণ্টি দুজনীয়ে থৈছিলে তোমালোকে থৈছিলা ন তোমাৰ নামটো নমস্কাৰ মোৰ নাম প্ৰিয়াংশী বৰুৱা নমস্কাৰ মোৰ নাম ৰাগিনী বৰ্মন হাত বিষাই গ'ল হে অলপ বিষাইছে ন একো নাই হ'ব দিয়া নামঘৰৰ পৰা আহি এতিয়া মই ঘৰলৈ বুলি আহি আছোঁ কিন্তু আমাৰ এই ভাইটিসকলে তুলসী ভেটিটো কেনেকৈ বনাইছে চাওঁ দেখাই দিওঁ অঁ এইটো এইটো কাৰ ভেটি লিটিকা ক'লো গ'ল টিউচন কৰি আছে তুমি বনালা নে চাওঁ বোলা তোমালোকৰ ক'ত আছে অ অ এই ঘৰটো বনাই আছে ন তোমালোকৰ অ এইয়া ধুনীয়া অ'কে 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 আৰু এ মজা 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 ধুনীয়া চাৰিটা দীঘলীয়া দীঘলীয়া দি দিছা হয় নহয় ধুনীয়াকে লভ অ'কে তুমি খেলি আছিলা কিয় প্ৰসাদ খাবলৈ পলিথিন এটা বস্তা এটা লৈ ল'ম কিমান ঘৰত খোৱা হ'ব কোনফালে আছে হয় নেকি ৱাও ধুনীয়া এইটো তোমালোকৰ ডুগু কোন আছিলে তুমি ন অঁ ঠিক আছে ব'লা তোমালোকৰ ঘৰতো চালো নাই চালো নেকি তাৰপিছত এতিয়া সন্ধিয়াটো হ'ব হ'লেই হয় নে এতিয়া প্ৰসাদ খাই খাই ঘূৰি ফুৰিবা নে আজি কিয় হয় নেকি তুলসী তলে তলে তাৰপিছত নাম নাম গাব লাগিব নহয় আৰু এইফালে এইফালে এটা আছে এইফালে অঁ এইফালে এটা আছে বল চলো আৰু এইফালে এটা আছে তুলসী ভেটি তুলসী ভেটিটো দেখাই দিওঁ এইটো কাৰ অঁ হেপী ক'লৈ গ'ল ৱাও ধুনীয়া লাগিছে তুলসী ভেটি কেনেকুৱা লাগিছে এইটো বহুত বঢ়িয়া লাগিছে মই প্ৰথম প্ৰথম মই আমাৰ বৰমাকে কাতি বিহুৰ শুভেচ্ছা জনাইছো দেই বৰমা ৰাধা বুলি কওক নহ'লে কিহৰ ৰাসৰ নাই যোৱা আগতে কৰিছিলো এতিয়া ৰাস নকৰো আৰু মই
আর রাখৰ ইহাস কালি নাটক খুলিছে ও আমাৰ পি আহা ঠিক আছে না কা আপুনি পানী ঠাণ্ডা পানীটো খাওঁ টিউবেলৰ পানীটো এইগৰাকী হৈছে আমাৰ অতিকৈ মৰমৰ পৰিয়ালৰ ডাঙৰ ডাঙৰ মা বৰ মা এই চিনি পাইছ না দাদী পাইছো পাইছো কি মা থাকক দেই প্ৰসাদ চখাদ তিয়ালে নে তিয়ালে অ'কে আজিৰ ভিডিঅটো শেয়ার কৰি দিব আৰু লাইক চেনেলটো সাবস্ক্রাইব কৰি দিব হাক বুলো আহক না আহক কিয় আহক বিয়েতি হাতা আজি গানি আজি কানে এই ভিডিঅটো সমাপ্ত নমস্কাৰ।